Facebook status or Babe Nilombito Hoysil Niki Novobora. Neta Bihe Hongoson or Brute Mat Motorabe Nilombon or Hornukino Sil Bihagraki. Asam Toksora got peace poor on what I say, Novobora. Facebook of Eta status in Nilombon or Hornukin Hobolokia Hoysil, Aruki Bihua, Novokumar Bora. Eta Homer Lokiputan of Harbra Topiqua, Novokumar Boraia, Nilombito. Lokhimpur Panigaon Nizor Khorte Novokumar Bora Byosto Hoi Ase. Aur Pratham Barar Babe Assam Toksor Agot Kali Novokumar Borai Hokolu Kotha Koi Gol. Rajonoitik Netar Bohotia Hobolai Ossikar Korisil Novokumar Borai. Aur Hei Kothai Teo Facebookot Koisil. Kintu Novokumar Borar Nilombonor Arot Kebol Facebookor Statusei Janu Asil. Novokumar Borai Kintu Assam Toksor Anusthanot Sompurno Biporit Montobbo Korile. Hindu Jagoran Manchor Lokhimpurot Ekhon Sabha Anusthito Koribo Bisarisil. আৰু এখন ধৰ্মনিৰপেক্ষ বিদ্যালয় ধৰ্মীয় সভা অনুষ্ঠিত কৰাত বাধা প্ৰদান কৰিছিল নবকুমাৰ বৰাই তাতে এখন কিবা হিন্দু জাগৰণ মঞ্চৰ এখন এলপি স্কুলৰ মিটিং পাতিছিলে তো মিটিংখনৰ কোনো পাৰমিশ্যন নথকাৰ কাৰণে মই বন্ধ কৰিলোঁ কাৰণ স্কুল হল কি স্কুলটো কোনো স্কুল বন্ধ কৰি তেওঁলোকে মিটিংখন পাতিছিল স্কুল স্কুল বন্ধ দিন আছিল কিন্তু স্কুলৰ মিটিংখন পাতিছিলে তেতিয়া মই দেখিলোঁ যে এইটো স্কুলততো তেনেকুৱা ধৰ্মীয় মিটিং হোৱাৰ কোনো কথা নাই কাৰণ হিন্দু মুছলিম শিখ ইছাই সকলো ল'ৰা ছোৱালী স্কুলত পঢ়ে গতিকে মই সিহঁতক বন্ধ কৰি দিলোঁ যে এইটো কোনো কাৰণত তোমালোকে ইয়াত পাৰ্মিশ্যন যিহেতু নাই ইয়াত পাৰ্মিশ্যন মিটিং পাতিব নোৱাৰা এইটো কাৰণে নোৱাৰা কাৰণ সকলো ধৰ্মৰ মানুহে ইয়াত কোনো ধৰ্ম বুলি যে ধৰ্ম অনুষ্ঠান নহয় স্কুলটো হ'ল সকলোৰে কাৰণে এটা অনুষ্ঠান গতিকে সেই বন্ধ কৰি দিয়াৰ এখন পিছৰদিনা এক ধৰ্ষণৰ ঘটনা পোহৰলৈ আহিছিল এগৰাকী 7 বছৰীয়া ছোৱালীক ধৰ্ষণৰ অভিযোগ উত্থাপিত হৈছিল আৰু এই অভিযোগ উত্থাপিত কৰিছিল হিন্দু জাগৰণ মঞ্চৰ কেইগৰাকী বাক যুৱকে তাই সেইদিনাখনি আছিলে 1 তাৰিখ 1 তাৰিখে আপোনাৰ ঠিক 10টা 20 মান বজাত মই তেতিয়া ৰুটি খাবলৈ গৈ ৰাতি তেওঁ হিন্দু জাগৰণ মঞ্চৰ কেইবাটাও ল'ৰাই ছোৱালীজনীক লৈ আহিছে মাকক লৈ আহিছে কৈছে যে বোলে ছাৰ মুছলিমে আমাৰ হিন্দু ছোৱালী ৰেপ কৰিলে তো এই কথাটোত মোৰ স্বাভাৱিকতে খং উঠিছে খং উঠি মই ক'লোঁ যে তোমালোকে প্ৰতিটো কথাত হিন্দু মুছলিম কিয় কৰা ক্ৰিমিনেল কোৱা ক্ৰিমিনেলে ৰেপ কৰিছে হিন্দু মুছলিমটো কথা নাই তো তেতিয়া সেই কথাটোত প্ৰথম হাতে মোৰ লগত লাগিলে এই ধৰ্ষণ কাণ্ডক লৈ সাম্প্ৰদায়িক সংঘৰ্ষৰ চেষ্টা কৰা হৈছিল লক্ষীপুৰ অঞ্চলত আৰু ইয়াত বাধা প্ৰদান কৰিছিল সৎবিষয়া নবকুমাৰ বৰাই আহি পালোঁ মই মেডিকেলৰ পৰা আহি থানা পাওঁ মানে সেই ল'ৰাখিনি যিখিনি ল'ৰাই ছোৱালীজনীক লৈ আহিছিলে সিহঁতি কমেও 40-50টামান ল'ৰা মটৰচাইকেল লৈ তৈয়াৰ কৰিলে থানা ফ্ৰণ্টত ভৰ্তি হৈ গ'ল তো তেতিয়া মই লগে লগে মই আকৌ সেই এজাহাৰ দিব ক'লোঁ এজাহাৰখনো আকৌ মই মানে মানুহ মাতি আনি এজাহাৰ লিখাইছোঁ কাৰণ সিহঁতি সেইখিনি কৰিব পৰা নাই সিহঁতি হাল্লাটোহে কৰি আছে কিন্তু এজাহাৰখন যে দিব লাগে সেইটো কথাও সিহঁতি গুৰুত্ব দিয়া নাই তো মই আকৌ মানুহ মতাই আনি এজাহাৰখন লিখালোঁ লিখাই মেলি লিখাবলৈ দি মই আকৌ দেখিলোঁ যে এতিয়া লগে লগে যদি ল'ৰাটো ধৰি অনা হয় তেতিয়াহে সমস্যাটো সমাধান হ'ব আদাৰৱাইজটো এটা প্ৰব্লেম এটা বাঢ়িব যে কি নহাতি যিহেতু এনেকৈ কথাটো উলিয়াইছে মই আছামী ধৰিবলৈ ওলাইছোঁ পাৰ্টিলৈ সেই ল'ৰাখিনি আকৌ মোৰ লগত যাবলৈ লাগে মই কৈছোঁ যে তোমালোকে যদি ইমান সময় মটৰচাইকেল লৈ যোৱা পাহাৰৰ টিলাত তাৰ ঘৰ ইমান সময় মটৰচাইকেলৰ যেতিয়া পোহৰটো দেখিব পলাব সিহঁতি নামানে মোৰ লগত যায় মই গুচি গ'লোঁ পকৰ পকৰি সিহঁতি গুচি গ'ল টিলা যেতিয়া পালোঁগৈ আছামী নাই পলালে পলোৱাৰ পিছত এই ল'ৰাখিনি গোটেইখিনি গৈ তাত ওলালেগৈ উঠিলেগৈ এতিয়া যিহেতু আছামী নাপালোঁ সিহঁতক মানে ঘৰ ভাঙিব লাগে মই সিহঁতক ঘৰ ভাঙিব দিব লাগে অঁ সিহঁতক মানে ঘৰ ভাঙিব লাগে মই কিয় ঘৰ ভাঙিবলৈ দিম সিহঁতক সেইটোতো আইনৰ কথাও নহয় কোনো যুক্তি নাই মই গোটেই মোৰ যিকেইটা ল'ৰা আছিলে গোটেইকেইটা দম চম দি সিহঁতক পূৰা নমাই লৈ গুচি আহিলোঁ 12 ঘণ্টাৰ ভিতৰতেই আছামীক ধৰি আনিছিল নবকুমাৰ বৰাই আৰু সাম্প্ৰদায়িক সংঘৰ্ষ সিমানতেই উপৰিছিল ভিতৰত ল'ৰা ধৰিলোঁ একিউজটো ধৰিলোঁ ধৰি তাক জেললৈ পঠালোঁ মানে মোক কেৱল 12 ঘণ্টা সময়হে লাগিলে আছামীটো ধৰোঁতে এতিয়া ধৰাৰ পিছত মই এছ পি চাৰক নিজে জনাইছোঁ যে বোলো ছাৰ আছামীটো ধৰিলোঁ তেতিয়া এছ পি চাৰে মোক জনালে ক'লে বোলে অ' চি চাৰ বহুত ভাল কাম কৰিলে নহ'লে এটা বৰ ডাঙৰ ইঞ্চিডেণ্ট হ'লহেঁতেন কিন্তু ইয়াতে ক্ষুণ্ণ হৈ পৰিছিল হিন্দু জাগৰণ মঞ্চৰ লগতে বিভিন্ন দল সংগঠন আৰু একাংশ ৰাজনৈতিক কথাৰ মতেই থানাতেই অতি বেয়াকৈ অপমান কৰা হৈছিল নৱবৰাক হ'ল সেই দুয়োটা ৰাজনৈতিক দলৰ মানুহখিনিয়ে মোক
দিয়ে খুব প্রেসার দিব ধরলে আসামিজ ধরালেক 12 বাজালেক মানে বিভিন্ন ধরনের লম্ফজম্প আরম্ভ হয়ে গেল আর মানে ফোনতো ধমকি থানাতে এই হুমকি লড়াখিনি নয় তেওঁলোকৰ লিডার সকলের লিডার সকলের লিডারখিনি কোন কোন রাজনৈতিক দলের আছিল নাম তো মই নকও দিয়া তেওঁলোক মানে দুই মূল দুইটা দলের বিষয় হয়েছে তার লোকেল দুইটা দলের তেওঁলোকে বিভিন্ন হুমকি থানাত আহি লম্ফজম্প যেটা বলে আরম্ভ করলে মানে যেটা এই সমগ্র বিষয়টিতে উদ্বোধন কর্তৃপক্ষক জমাইছিল যদিও কোনো সুফল নাপালে আর তারপরে দিছিল ফেসবুক স্টেটাস ইয়ার পিছতে আরক্ষী বিষয়াগী হত্যার বাবে চেষ্টাও করেছিল সংগঠনটির একাংশ লোকে সেই কথাই কলে এই আরক্ষী বিষয়াগিয়ে তাতো মোক মারিবলে প্ল্যান করেছিল মই বুদ্ধি করে পলাই আছি কোনে কোনে প্ল্যান করেছিল এই যে পার্টিয়ে কেস দিব আছিল যে পার্টিয়ে ঘর ভাঙিবলে গেছিল হিন্দু জাগরণ মঞ্চ তেওঁলোকে গৈ আর বিভিন্ন মানুষ লগ খাই হাতি মানে রাস্তা ব্লক করলে করে মোক এনেকা ধরনের আপনাকে আক্রমণ করার কারণে হয় হয় আক্রমণ করব কৈছিল তার প্রমাণ আছে তার এসডিও ম্যাডামে প্রমাণ দিব উপস্থিত সম্মুখত সার্কেল অফিসার সম্মুখত এইখানে কথা হয়ে আছে আনকাতত কেইবাটাও বিস্ফোরণ ঘটায় আরক্ষী বিষয়াগৰাকীয়ে লক্ষীপুৰ থানাৰ সকলো আৰক্ষী ৰাজনৈতিক নেতাৰ বহুতীয়া হ'ব লাগে লক্ষীপুৰ থানাখনৰ এটা ইতিহাস আছে আজি বহু বছৰৰ পৰা যে তাত ৰাজনীতি কৰা ব্যক্তিসকলৰ গৈ অচিজন বহুতীয়া হ'বই লাগিব তেওঁ অচিয়ে গৈ সেই ৰাজনীতি কৰা মানুহজনৰ ঘৰত তাত বাতি কৰিব লাগিব উঠোঁতে বহুতে চেলুট মাৰিব লাগিব তেতিয়া সি অচিজন ভাল কিন্তু যিটো কাম মই আজিলৈকে কৰা নাই আৰু সেইকাৰণে মই বেয়া ৰাজনৈতিক নেতাৰ কথা নুশুনাৰ বাবে এতিয়া নিলম্বিত হ'বলগীয়া হৈছে এইগৰাকী সৎ বিষয়া আৰু হিন্দু জাগৰণ মঞ্চক বাধা দিয়াৰ বাবে কোনো তদন্ত নোহোৱাকৈ নিলম্বন কৰা হ'ল নেকি নৱকুমাৰ পৰাক মোৰ বিৰুদ্ধে বেলেগ ধৰণেহে ৰচনা কৰিছে যে মইহে কৰ্তব্যত গাফিলতি কৰিলোঁ গতিকে মোক মানে ট্ৰেঞ্চফাৰ কৰিব লাগে চাছপেণ্ড কৰিব লাগে এনেকুৱা ধৰণৰ ৰচনা হৈ গ'ল তেতিয়ালৈকে চাছপেনশ্যন অৰ্ডাৰ ওলোৱা নাই কিন্তু মই আগতীয়াকৈ গম পাই গ'লোঁ নৱকুমাৰ পৰাই মুখ খোলাৰ পিছতেই এনেকুৱা প্ৰশ্ন সন্মুখলৈ আহিছে এই প্ৰশ্নসমূহৰ উত্তৰ দিব পাৰিবনে নোৱাৰে দুৰ্নীতিৰ বিৰুদ্ধে কথা কোৱা সৰ্বানন্দ সোণোৱাল চৰকাৰখনে এই একাংশ দল সংগঠনৰ কথামতেই এতিয়া চৰকাৰ চলি আছে ৰাজ্যত নৱকুমাৰ পৰাই ন্যায় পাবনে নাপায় এনেকুৱা বহু প্ৰশ্ন উত্থাপিত হৈছে নৱকুমাৰ বৰাৰ মাতৃ কান্দি কান্দি কেমেৰাৰ আগত কৈছে চৰকাৰৰ ওপৰত যেন তেওঁৰ আস্থা উঠি গৈছে এনেকুৱা এটা মানুহ যে এনেকুৱা বঞ্চিত কৰা হ'ল এইটো মই চৰকাৰৰ প্ৰতি মই একেবাৰে অনিচ্ছা মানে ভাৱ আহি গৈছে কিয় এনেকুৱা কৰিব পাৰে দিয়ক তেওঁলোকে কাৰণ দিয়ক যে এইটো কাৰণে এইটো কৰিলোঁ বুলি তেওঁলোকে কাৰণটো দেখাওক নহয় জানো তেতিয়া আমাৰ ভাল লাগিলহেঁতেন যদি কাৰণ দেখুৱাব নোৱাৰে তেতিয়া কিয় এইটো কৰিব লাগে চৰকাৰৰ ফালৰ পৰা এই শাস্তিটো দিয়াত মই দুখ পাইছোঁ ভিডিঅ' জাৰ্ণেলিষ্ট হাছিনুৰ আলমৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট আছাম টকছ।